Namaskar, swagatam janaisu apuni sai ase afternoon express Jorhat kandor hihutia khobor Jorhat kandot protikriya byakto korise mukhyamantri Dr Himanta Biswa Sarmay obanchito ghotona thuk prokash korise mukhyamantri gorakie aru fast track adalotor joriyote ghotonar todonto korar nirdesh diya hoise emahor bitorot dukhi hokolor biruddhe charge sheet dakilor nirdesh dise mukhyamantri gorakie bishesh aroki honchalok pradhan GP Singhok ei ghotonar todonto byaktigotobhabe todarok koraru nirdesh dise mukhyamantri gorakie Animesh poriyalok rajya sarkaror tor পৰা বিনম্ৰতাৰে 5 লাখ টকাৰ চেক প্ৰদানৰ নিৰ্দেশ দিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যি ঘটনা ঘটি গল জৰহাটৰ মাছমজিয়াত জৰহাটৰ নিৰ্মল সারিয়ালি যি ঘটনা দিন দুপৰতে সংঘটিত হৈ গল এডল উন্মাদ যুৱকৰ দলে এটা যুৱকৰ দলে মৰিয়াই মৰিয়াই হত্যা কৰিলে আছোন এটা অনিমেশ ভুঁয়াক এই ঘটনাৰ পিছতে তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে স্তাৰিও ফালে প্ৰতিক্ৰিয়া সকলোৱে এনে ধৰণৰ এটা ঘটনাক নিন্দা কৰিছে তীব্র গৰিহণা দিছে প্ৰতিক্ৰিয়া হেহতিয়া কৈ ব্যক্ত কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই যে অবাঞ্ছিত ঘটনাত খুব প্ৰকাশ আৰু লগতে ফাস্ট ট্ৰেক আদালতৰ জৰিয়তে ঘটনাৰ তদন্ত কৰাৰ নিৰ্দেশ দিয়া হৈছে এমাহৰ ভিতৰত দোষীসকলৰ বিৰুদ্ধে চাৰ্জ শ্বীট দাখিলৰ নিৰ্দেশ দিছে মুখ্যমন্ত্রী গৰাকীয়ে Animesh Bhuyan hotyakari kothor hastir dabi Jorhator asur protibadi karjohusi teoluke protibad karjohusi hatot loise protibadot ongkhogrohon asun kendriya netritor ar Jorhat sohorot hajar hajar luke protibad koribole ulahi teoluke tibro bhakhar ene dhoronor ta ghotona gorihona dise aru ene ghotona barombar songkhorito hoi ase aji jodi ithait kailoi hithait aru enebur ghotonar onto ketia kiyo ekhon ainor joriyote ene ghotonabur root koribo pora na jay enebur prashno sadharon lokor monot ase asue protibadi karjohusi rupan করিছে অনিমেশ ভুঁইয়ার হত্যাকারী কঠোর শাস্তি দিয়ার দাবি জোরহাটত আসুরের প্রতিবাদ 13 টাকৈ অভিযুক্ত গ্রেপ্তার করা হৈছে ইতিমধ্যে প্রতিবাদত অংশ গ্রহণ করিছে আসুর কেন্দ্রীয় নেতৃত্ব সকলোৱে তীব্র গৰিহণা দিছে এনে ঘটনা জোরহাট চহৰত হাজাৰ হাজাৰ লোকে তীব্র প্রতিবাদ সাব্যস্ত কৰিছে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহ ঘটনাৰ তদন্ত ব্যক্তিগতভাৱে তদাৰক কৰি এমাহৰ ভিতৰত চাৰ্জশ্বীট দাখিল কৰিবলৈ নিৰ্দেশনা মুখ্যমন্ত্ৰীয়ে প্ৰদান কৰিছে গুৱাহাটীত যিটো ঘটনা সেই ঘটনাতে আচলতে সমগ্র মানৱ সমাজক অজ্ঞানত কৰিলে আৰু মানৱ সভ্যতা যে বিশৃংখল হৈছে বা স্খলন হৈছে এই কথাটো প্ৰমাণ কৰিলে আৰু বাৰে বাৰে বিভিন্ন ঠাইত এনেকুৱা ঘটনা সংঘটিত হৈছে ইয়াৰ মূল কাৰণ হৈছে এটাই যে এনেকুৱা গণহত্যাৰ লগত জড়িত যিবিলাক নৰকতাত মানসিকতাৰ ব্যক্তি আছে সেইসকলক উচিত শাস্তি কেতিয়াও প্ৰদান কৰা নহয় যাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা বাৰে বাৰে সংঘটিত হৈ আহিছে যোৰহাটৰ মাজমজিয়াত ব্যস্ততাপূৰ্ণ এটা অঞ্চল থানাৰ পৰা পুলিচ আৰক্ষী থানাৰ পৰা কিছু নিলগত এনেকুৱা ঘটনা সংঘটিত হৈ গল এগৰাকী আৰক্ষী নাছিল আৰক্ষী নিৰ্লিপ্ত ভূমিকাৰ কথা আমি ইতিমধ্যে গম পালো ইয়াৰ পিছত আমি এটা কথাই অনুৰোধ কৰিছো চৰকাৰে যিকেইটা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে 15 দিনৰ ভিতৰত চাৰ্জশ্বীট প্ৰদান দাখিল কৰা হ'ব ফাষ্ট ট্ৰেকৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়া সংঘটিত হ'ব সেই কামকেইটা ইতিমধ্যে ঘোষণা কৰিছে এই ঘোষণাতে থাকিলে নহ'ব কাম কৰি দেখাব লাগিব আৰু দোষী দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক যাতে সমগ্ৰ অসমৰ বিভিন্ন ঠাইত থকা এনেকুৱা নৰবিকাশ মানসিকতাৰ ব্যক্তিয়ে কোনো কাৰণে যাতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিবলৈ সক্ষম নহয় তাৰ কাৰণে ইফালে এনে ধৰণৰ এটা ঘটনাই পুনৰ সেই